এতিয়া সামগুড়ি রাইজে রকিবুল হুসেনক যদি কয় যে তানজিলৰ পিছত তানজিলৰ লড়াই টিকট পাম না আমি টিকট পাম, তেও কব তানজিলৰ লড়াই টিকট পাব, হয় না নহয়? প্রথমতে কোন হল? নুরুল হুসেন ডাঙরিয়া, এইবার হল রকিবুল হুসেন ডাঙরিয়া, তারপিছত হল তানজিল হুসেন ডাঙরিয়া, আৰু ইয়াৰ পিছতো সামগুড়ির মানুহ এমএলএ হব নোৱাৰে, তানজিল হুসেনৰ লড়াহে ইয়াত এমএলএ হব। এইটোৱে হৈছে কংগ্রেছ দলৰ নিয়ম। সাধারণ কার্যকর্তাৰ ইয়াত কোনো ভেলু নাই, খালি বাপেকৰ পিছত পুতেক, পুতেকৰ পিছত নাতিনিয়েক, নাতিনিয়েকৰ পিছত নাতিনিয়েকৰ লড়া, নাতিনিয়েকৰ লড়াৰ পিছত আৰু নাতিনিয়েক, এনেকে চলি থাকে। বাকিবিলাকে খালি আমূল গাখীর খাই বাহিৰৰ পৰা চাই থাকিব লাগিব, হয়নে নহয়? রকিবুল হুসেনে নুরুল হুসেনের লগত, রকিবুল হুসেন রকিবুল হুসেনের লগত তানজিল হুসেন, বাকিবিলাকে ঘরত বহি আমূল গাখীর চাই চাই থাকিব লাগিব যে আপোনালোক এমএলএ হৈ আছে, আমি দূরৰ পৰা চাই আছো। এখেতসকলে সব করব, ধর্মৰ নাম লব, তেওঁলোকে বিভিন্ন স্থানৰ নাম লব, সব লব। পৃথিবীখন ঘূৰণীয়া, ঘূৰি ঘূৰি মোৰ লড়া মোৰ ছোৱালী, তাতকৈ বেলেগ কথা তেওঁলোকে একো নাজানে। কওঁতে সব কব, কওঁতে গোটেই পৃথিৱীৰ কথাই কব, কিন্তু যেতিয়া লাষ্টত কোন হয়, লাষ্টত তেওঁলোকৰ নিজৰ লড়া আৰু নিজৰ ছোৱালী, তাৰ বাদে বেলেগৰ কথা একো চিন্তা নকৰে। এতিয়া সামগুড়ি ৰাইজে রকিবুল হুসেনক যদি কয় যে তানজিলৰ পিছত তানজিলৰ লড়াই টিকট পাম না আমি টিকট পাম, তেওঁ কব তানজিলৰ লড়াই টিকট পাব, হয়নে নহয়? প্রথমতে কোন হল? নুরুল হুসেন ডাঙরিয়া, এইবার হল রকিবুল হুসেন ডাঙরিয়া, তারপিছত হল তানজিল হুসেন ডাঙরিয়া, আৰু ইয়াৰ পিছতো সামগুড়ির মানুহ এমএলএ হব নোৱাৰে, তানজিল হুসেনৰ লড়াহে ইয়াত এমএলএ হব। এইটোৱে হৈছে কংগ্ৰেছ দলৰ নিয়ম। সাধাৰণ কাৰ্যকৰ্তাৰ ইয়াত কোনো ভেলু নাই, খালি বাপেকৰ পিছত পুতেক, পুতেকৰ পিছত নাতিনিয়েক, নাতিনিয়েকৰ পিছত নাতিনিয়েকৰ লড়া, নাতিনিয়েকৰ লড়াৰ পিছত আৰু নাতিনিয়েক, এনেকে চলি থাকে। বাকিবিলাকে খালি আমূল গাখীৰ খাই বাহিৰৰ পৰা চাই থাকিব লাগিব, হয়নে নহয়? রকিবুল হুসেনে নুরুল হুসেনের লগত, রকিবুল হুসেন রকিবুল হুসেনের লগত তানজিল হুসেন, বাকিবিলাকে ঘরত বহি আমূল গাখীর চাই চাই থাকিব লাগিব যে আপোনালোক এমএলএ হৈ আছে, আমি দূরৰ পৰা চাই আছো। এখেতসকলে সব করব, ধর্মৰ নাম লব, তেওঁলোকে বিভিন্ন স্থানৰ নাম লব, সব লব। পৃথিবীখন ঘূৰণীয়া, ঘূৰি ঘূৰি মোৰ লড়া মোৰ ছোৱালী, তাতকৈ বেলেগ কথা তেওঁলোকে একো নাজানে। কওঁতে সব কব, কওঁতে গোটেই পৃথিৱীৰ কথাই কব, কিন্তু যেতিয়া লাষ্টত কোন হয়, লাষ্টত তেওঁলোকৰ নিজৰ লড়া আৰু নিজৰ ছোৱালী, তাৰ বাদে বেলেগৰ কথা একো চিন্তা নকৰে।